tú, Horizon Strike. ¡Ey! ¿Cómo estás? ¿Ah? ¡Muy romo! ¡Romo mía! ¡Romo! তো নমস্কার বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ডিংকু জুবিন ডেকা ব্লগছলৈ। আজিৰ ভিডিঅ'টো ব্লগছ প্লাছ ৰিভিউ টাইপ হ'ব। আপোনালোকে থাম্বনেইলত দেখিলে ডক্টৰ বেজবৰুৱা টু, আজি 3 তাৰিখ, আজি চাবলৈ যাম, আজি শুভমুক্তি লাভ কৰিব। আৰু চিনেমা চোৱাৰ যিটো মানে মজা, সেইটো হলতে পায়। আৰু চ' অলপমান গধূলিকৈ যাম, 5:30 মানত 5:30 টিকেট কাটিম বুলি ভাবিছোঁ যদি পাওঁ। আৰু ফাৰ্ষ্টৰ দিনা এতিয়া 10টা হৈছে, চ' আমি 11টামানত ওলাই যাম। মই যাম আৰু এজন মোৰ লগৰ যাব। তো 2টা টিকেট কাটিম, 150 টকা হ'ব, চিলভাৰত কাটিম। আৰু বুক মাই শ্ব'ত, আমাৰ অইন জেগাত বুক মাই শ্ব'ত টিকেট এভেইলেবল আছে, কিন্তু আমাৰ বিশ্বনাথ চাৰিআলিত বুক মাই শ্ব'ত এভেইলেবল কৰা নাই, অনেই কৰা নাই। চ' আমি টিকেট পাম বুলি আশাবাদী। চ' এতিয়া মই আজি টিকেটটো কাটিবলৈ যাম বৰ্তমান। আৰু বহুত দিন হ'ল স্কুটিখন মানে ৰাণী মানে চাফা কৰা নাই, সেইখন ফাৰ্ষ্ট চাফা কৰি লওঁ, তাৰপিছত আমি যাম টিকেটটো কাটিবলৈ। তাৰপিছত ডক্টৰ বেজবৰুৱা চাই একেবাৰে লাষ্টৰ ৰিভিউটো দিম, কেনেকুৱা লাগিল, কি কথা, আৰু চাব লাগে নে নালাগে, বা কেনেকুৱা কথা, আৰু সকলো কথা জানিব পাৰিব এই ভিডিঅ'টোত। আৰু আপোনালোকেও নিজেও গৈ চাব তেতিয়াহ'লে। তো আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। তো এতিয়া বৰ্তমান স্কুটিখন ধুবলৈ মানে ৰাণীক ধুবলৈ যা যোগাৰ চলাইছোঁ, আৰু পাই পাই ধুব লাগিব, মটৰ চলাবলৈ পাইপডাল ঠিক কৰিব লাগিব। চ' সেয়াই কৰি আছোঁ, আৰু বৰ্তমান এয়া সকলো ঠিক ঠাক কৰি ৰাণীগিৰিৰ গাত পানী মাৰিছোঁ। মানে বহুত দিন ধোৱা নাই, আৰু ছাৰ্ভিচিঙলৈও নিয়া নাই বহুত দিন হ'ল। মোবিল চবিল চেঞ্জেই কৰা নাই, ব্ৰেক চেক টাইটে কৰা নাই, পিছ ব্ৰেকডাল একেবাৰে নাই বুলিয়ে ক'ব পাৰি, আগ ব্ৰেকডাল ডিছ ব্ৰেক কাৰণে আছে আৰু। চ' সেয়াই আৰু, চাই থাকক শেষলৈকে। আৰু এতিয়া বৰ্তমান টিকেটটো কাটি আনিলোঁ বাৰু আমি, 5:30 বজাত আছে শ্ব'। আৰু ফাৰ্ষ্ট আমিয়ে কাটিছোঁ, 11-12 ছিট লৈছোঁ নাম্বাৰ, আৰু ফাৰ্ষ্ট আমিয়ে কাটিছোঁ। আৰু বহুত দেৰি অন্তত গোটেই দিনটো যোৱাৰ পাছত এতিয়া 5 বজাত আমি আহি উপস্থিত হৈছোঁ আমাৰ চিনেমা গৃহলৈ, ছবি গৃহলৈ। আৰু ইয়াতে পাৰ্কিং ফুল হৈ গৈছে একেবাৰে পূৰা, আৰু এয়া চিনেমা হলৰ ভিতৰৰ দৃশ্য, হাউচফুল, এখনো চকী বাকী নাই। তো এতিয়া বৰ্তমান ডক্টৰ বেজবৰুৱা টু চাই আহিছোঁ, আৰু কি ক'ম মানে, ইমানেই ভাল লাগিছে চিনেমাখন। চিনেমাখন এটা থ্ৰীলাৰ চিনেমা হয়, আৰু এক্টিংবোৰ বহুত ভাল হৈছে, বিশেষকৈ জুবিন দা আৰু আদিল হুছেইন, আৰু নিপন গোস্বামী ডাঙৰীয়াটো আছেই। তেখেতসকলৰ এক্টিঙক সামৰি যিখন মানে চিনেমা হৈছে, বা ছাছপেন্স চিনেমা মানে, আৰু ষ্টৰী থকা এটা চিনেমা ডক্টৰ বেজবৰুৱা টু। আৰু যিবিলাক মানে এডিটিং বা মানে যিবিলাক মানে চিনেমাখনত কিছুমান চিনেমাত মানে কিছুমান ভুল কৰে, ক্ৰুটি কৰে কিছুমান, কিন্তু এইখন চিনেমাত তেনেকুৱা ভুল আপুনি বিচাৰি নাপাব, ঠিক আছে? ক'ৰবাত যদি এটা দুটা বিচাৰি পায় সেইটো মই নাজানো, কিন্তু মোৰ ৰিভিউটো দিবলৈ হ'লে, সঠিক ৰিভিউ দিবলৈ হ'লে, যদি এনেকুৱা অসমীয়া চিনেমা আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰীত যদি জন্ম হয় বা ওলাই থাকে, এনেকুৱা চিনেমা যদি আহি থাকে, এই ডক্টৰ বেজবৰুৱা টুৰ নিচিনা চিনেমা যদি আহি থাকে আমাৰ অসমীয়া উদ্যোগটো, মই ভাবোঁ বহুত আগুৱাই যাব, বহুত আগুৱাই যাব। মানে হিন্দী চিনেমা কোনো পধ্যেই হিন্দী চিনেমাতকৈ মানে কম বুলি ক'ব নোৱাৰি, মানে মোৰ যোনটো মানে কথা, মানে মই যোনটো মানে চা চিনেমাখন বৰ্তমান চাই আহি এতিয়া আপোনাৰ 8:25 বাজিছে, এই 8 বজাত আহি পাইছোঁ ঘৰ। লগালগ কাপোৰখিনি খুলি মই এই ভিডিঅ'টো বনাবলৈ, মানে এইখন ভিডিঅ' শ্বুট কৰিবলৈ লৈছোঁ। মানে মই ইমানে ক'লোঁ যে মানে এনেকুৱা ভিডিঅ' এনেকুৱা যদি চিনেমা আহি মানে ওলাই থাকে, মানে আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰীটো আৰু গ্ৰ' কৰিব, মই ইমানে ক'লোঁ। আৰু জুবিন দাৰ এটা ডাইলগ মানে মানে মনত থাকিব, যে কি বুলি কয়, মই মহাদেৱ বৰবৰুৱা, ক্ৰাইম ব্ৰাঞ্চ স্পেচিয়েল অফিচাৰ, চিনি পাবই চাগে আপুনি, আৰু নাপালেও নাই, মই ইমান পাব্লিচিটি ভাল নাপাওঁ। তো মা গজম বহুত ধুনীয়া লাগিছে, আৰু জুবিন দাৰ ভিতৰত এনেকুৱা এনেকুৱা মানে কলা মানে লুকাই আছে, ভাবিব নোৱাৰি,
গানটো আছেই, 35,000তকৈ ওপৰত গান গালে তেখেতে, আৰু গানৰ সুৰৰ কণ্ঠৰ কথাটো ক'বই নালাগে। প্লাছ তেওঁৰ এক্টিং, বাপ ৰে বাপ, এখন চিনেমাত যিটো মানে আগতেও কাঞ্চনজংঘা মিছন, মই সঁচা কথা কওঁ কাঞ্চনজংঘাখন চাইছোঁ আৰু মিছন চাইনে চোৱা নাই মই বৰ্তমান। কাঞ্চনজংঘা আৰু গানে কিয়ানে এইবিলাক চিনেমাত যোনবিলাক এক্টিং হৈছে, আৰু এইখন ডক্টৰ বেজবৰুৱাত যোনটো এক্টিং হৈছে, কিমান মানে সেই দুখনতকৈ এইখনত আৰু বেছি মানে ওপৰত এক্টিং জুবিন দাৰ বিশেষকৈ ক'বলৈ গ'লে। আৰু নতুন নতুন অভিনেতা আছে আমাৰ ডক্টৰ কি নিপন গোস্বামীদেৱৰ পুত্ৰ আৰু তেওঁৰ বোৱাৰী, তো তেখেতসকলেও ভালেই এক্টিং কৰিছে নতুন অভিনেতা হিচাপে। বা আগতে যদি ক'ৰবাত আছিলে মই নাজানো, আৰু নিপন গোস্বামীদেৱৰ পুত্ৰক মই হেৰি মিছন চেনাটো জুবিন দাই এক্টিং কৰাইছে বাৰু, সেই তাতে আছে। আৰু বাকী ধুনীয়া হৈছে চিনেমাখন, আপোনালোকে মই মানে মাজে মাজে অলপমান কিবাকিবি লগাইছোঁ ক্লিপ, তো চাব। আৰু গোটেই চিনেমাখন লগাই দিয়া নাই, অলপ অলপ, কিন্তু মানে যোনবোৰ মানে স্পেচিয়েল আৰু সেইখিনি লগাইছোঁ, ট্ৰেইলাৰতকৈও মানে কিছুমান স্পেচিয়েল থাকেতো, চ' সেইখিনি লগাইছোঁ। আৰু আপোনালোকে চাব হলত গৈ, আৰু চিনেমা চোৱাৰ যোনটো মানে মজা আৰু যোনটো মানে চাউণ্ডৰ কোৱালিটিকে আদি কৰি মানে এখন ডাঙৰ পৰ্দাত চিনেমাখন চোৱাৰ যোনটো মানে অভিজ্ঞতা আৰু যোনটো মানে মজা, সেইটো আপুনি চিনেমা হলতহে চাব পাব, আপোনাৰ ঘৰত মোবাইলত বা টিভিত সেইটো নাপায়। আৰু ইমানেই, ভিডিঅ' যদি ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকে চাইছে নাই চিনেমাখন অলপ কমেণ্ট কৰিব, আৰু কেনেকুৱা লাগিলে আপোনালোকৰ চোৱাখিনি কমেণ্ট কৰিব। মই মহাদেৱ বৰবৰুৱা, ভাল লাগিছে জুবিন দা, জিন্দাবাদ।